এয়া দেউতাই বজাৰৰ পৰা আনিলে সৰু মাছ কল আনিলে কলমৌ শাক আনিলে তাৰপিছত আৰু সৰুগৰাকৈ কিছুমান শাক পাচলি আনিলে বাৰু বেছিকৈ আনিলে কাৰণ আমাৰ ঘৰতহে মানুহ বেছিকৈ আনিলে বেয়া হৈ যায় তাৰপিছত মায়ে মাছখিনি বাচিব বাচি আছে আৰু ময়ো কলমৌ শাকখিনি চাফা কৰি দি দিলোঁ দুয়োটাই বাচি শেষ কৰি উঠি ৰাতি আকৌ বনাবৰ কাৰণে আৰম্ভ কৰিলোঁ এতিয়া মই কয় মহখিনি গোটেই বাচি ললোঁ বেয়া বেয়া পাতখিনি গুচাই দিছোঁ আৰু মায়ে মাছখিনি বাচি আছে মাছো বেছি আনে ন এসাঁজৰ কাৰণে আনিছে তাৰপিছত এটা চাটনি এটা বনাই ললোঁ বাৰু চাটনিটো দালি আৰু পদিনা নৰসিংহ এনে দি দি কিনে আৰু মাছকেইটা ভাজি ললোঁ এটাটো ভাজি থাকোঁতে খোৱাটো মেণ্ডেটেৰি হয় তাৰপিছত এইখিনি কলমখিনি ভাজি ললোঁ আৰু বৰষুণো দি আছে এইফালে বাহিৰত এয়া চিম্পুলকৈ ধান এখন ৰেডি হৈ গ'ল আৰু দালি আছিলে